नमस्कार बर्णबाणी सकल दैनिक राशिफल भिडिओ स्वागत जानाइछो। बर्णबाणी सकल आपनालोकर सुविधार बाबे दैनिक राशिफलर भिडिओ समूह आगते को लानिबोले चेष्टा करू। बर्णबाणी सकल चेनेल तो जदि प्रथमबार बाबे चाइसे चेनेल तो सब्सक्राइब करी लगते बेल आइकन तो दबाई दिब। बर्णबाणी सकल आजि होइसे इंग्राजी 2023 सनर मे माहर 2 तारिख आरो बहागर 18 तारिख। बर्णबाणी सकल ए राशिफल तो होइसे 2 मेर आरो बहागर 18 तारिखर। बर्णबाणी सकल चेनेल तो प्रथमबार बाबे चाइ थाकिले चेनेल तो सब्सक्राइब करि लबो। बर्णबाणी सकल आजि तिथि हबो शुक्ला द्वादशी तिथि आरो नक्षत्र हबो उत्तर फांगुनी नक्षत्र। बर्णबाणी सकल जुग हबो ब्रेघात जुग आरो करण हबो बबकरण। बर्णबाणी सकल जन्म राशि हबो कन्या राशि। सूर्य उदय हबो 4:49 आरो सूर्यास्त सम हबो 5:51। बर्णबाणी सकल पलम नकरि राशिफल खितानलै আগবাঢ়িছো। मेघराशि जातक जातिकासकलर आज दिन तो शुभ देखा पा जाए। जिसकलर आईन संक्रांत किसान काम आपनलोक रोयसिल सेधरण कामबोर आपनलोकर पूर्ण हबो। रोय थका कामबोर बिशेषक आपनलोकर आज दिन तो सम्पूर्ण हबो लाभ हबो। उपलब्धि करिब लागिब निजके आपनलोके किसान क्षेत्रत हेपी राखिब लागिब। किसान व्यस्ततार मजते आपनलोके निजके हेपी करि राखिब लागिब सुखी करि राखिब लागिब। गतिके निजक बुझि पवार बाबे आपनलोकर आज दिन तो शुभ दिन। गति के निजके सेल्फ कन्फिडेंस लगे और सेल्फ रियलाइज आपनलोके करिबो। निजके आपनलोके रियलाइज करिबो उपलब्धि करिबो कि करिसे केनको आगबहिबो सेखिनि क्षेत्र गुरुत्व प्रदान करिबो। निजके हेपी राखिबोले चेष्टा करिबो। किसुमान क्षेत्र बेसी आपनलोके इनोसेंट होय थाकिले आपनलोके प्रब्लेम हो पारे। गति के सेखिनि क्षेत्र ध्यान दिसिलिबो। मेघ राशि जात जातिका सकले बेलेगर ভাল কৰিবলৈ গৈ আনৰ উপকাৰ কৰিবলৈ গৈ কেতিয়াবা আপোনালোকৰ নিজৰে প্ৰবলেম হয়। গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব। কাজিয়া পেচাল বা ভুল বুজাবুজি আপোনালোকৰ আজি দিনটো হ'ব পাৰে। গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব। আজি দিনটো বিশেষকৈ ষ্টাৰ্ট কৰোঁতে দিনটো আৰম্ভণিৰ সময়ত কিছু সাৱধানতা অৱলম্বন কৰিব। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায়। আজি দিনটো ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব। শুভ দেখা পাব যে লাভ হ'ব। মাৰ্কেটিংৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব। আজি দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পাব যে কিছু নম্ৰতা আপোনালোকৰ থাকিব লাগিব। কথা বতৰা মধুৰতা আনিব চাব। কেনেকৈ প্ৰবলেমবোৰ ছলভ কৰিব গুৰুত্ব প্ৰদান কৰিব। বৰ্ণবাণীসকল বৈবাহিক জীৱনত আপোনালোকৰ আজি দিনটো শুভ দেখা পাব যে চেষ্টা কৰিব আপোনালোকৰ প্ৰবলেমবোৰ বিশেষকৈ সমস্যাবোৰ কেনেকৈ সমাধান কৰিব কেনেকৈ ছলভ কৰিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো বিশেষকৈ নিজৰ অধ্যয়নৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। যিদৰে আপোনালোকৰ বিশেষকৈ নিজৰ অধ্যয়নৰ অৰ্থাৎ নিজৰ ষ্টাডিত গুৰুত্ব প্ৰদান কৰিব কেনেকৈ আগবাঢ়ি যাব কেনেকৈ অধ্যয়নৰ ক্ষেত্ৰত বিশেষকৈ সফলতা অৰ্জন কৰিব পাৰি কেনেকৈ আপোনালোকৰ ৰিজাল্টবোৰ ভাল কৰিব পাৰি ফলাফল কেনেকৈ আপোনালোকৰ সুন্দৰ কৰিব পাৰি সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত আজি দিনটো মেঘ ৰাখি জাতক জাতিকাসকলৰ শুভ দেখা পোৱা যায়। যদিও যিসকলৰ হাৰ্টৰ কিছু প্ৰব্লেম আছে সেইসকল ব্যক্তি বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব ধৈৰ্য ধৰিব লাগিব। কৰ্মৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰতে হওক আজি দিনটো বিশেষকৈ ধৈৰ্য ধৰি আপোনালোকে নিজকে কণ্ট্ৰল কৰি আগবাঢ়িব লাগিব। গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। আপোনালোকৰ আজি দিনটোৰ শুভ ৰং হ'ব গোলাপী আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব। এবাৰ আছো বনৰণী সকল মেঘ ৰাখি লৈ। মেঘ ৰাখি জাতক জাতিকাসকলৰ আজি দিনটো বিশেষকৈ শুভ দেখা পোৱা যায়। আপোনালোকৰ যদি ৰিচেণ্টলি যদি আপোনালোকৰ ভুল কুটি 2 এদিনত বিশেষকৈ ভুল কুটি যদি আপোনালোকৰ হৈছিল তেনেকুৱা ধৰণৰ আপোনালোকৰ সমস্যাবোৰ যদি হৈছিল সমস্যাবোৰ আপোনালোকৰ ঠিক কৰাৰ বাবে আপোনালোকৰ আজি দিনটো শুভ দিন। গতিকে চেষ্টা কৰিব কেনেকৈ প্ৰব্লেমবোৰ ছলভ কৰিব নিজৰ পাৰ্চনেল লাইফৰ। পিতৃ মাতৃৰ বিশেষকৈ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব আৰু তেওঁলোকক সময় দিব। ব্যস্ততাৰ মাজতো আপোনালোকে বিশেষকৈ নিজৰ পিতৃ মাতৃৰ পেৰেণ্টছক গুৰুত্ব প্ৰদান কৰিব। বুজিব লাগিব যে কোনসকল আপোনালোকৰ আপোন আৰু কোনসকল পৰ। গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। নিজৰ হবিছৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব। নিজৰ যিখিনি কৰি ভাল পায় বিশেষকৈ আপোনালোকৰ গান গোৱা হওক ছিংগিং কৰি হওক ট্ৰেভেলিং কৰি হওক আপোনালোকৰ সেইখিনি ক্ষেত্ৰত কিছু গুৰুত্ব প্ৰদান কৰিব। নিজৰ যিখিনি আপোনালোকৰ হবিছ আছে সেইখিনি ওপৰত কিছু গুৰুত্ব প্ৰদান কৰিব। মানসিকভাৱে কিছু চিন্তা ভাৱনাবোৰ আপোনালোকৰ থাকিব যদি সেয়া সামান্য পৰিমাণৰ। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায়। আজিৰ দিনটো জব যদি চেঞ্জ কৰিব বিচাৰিছে যিসকলে বিশেষকৈ তেওঁলোকৰ শুভ দেখা পোৱা যায়। আজি দিনটো বিশেষকৈ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজি দিনটো শুভ দেখা পাব যে বেলেঞ্চ থাকিব নিজৰ ওপৰত বিশ্বাস থাকিব কনফিডেন্স থাকিব। খৰচ পাতিৰ ক্ষেত্ৰত কিছু ধ্যান দি চলিব। আজি দিনটোত প্ৰেমিক প্ৰেমিকাসকলৰ বিশেষকৈ কথা বতৰা মধুৰতা আনিবলৈ চাব নহ'লে ভুল বুজাবুজি হৈ মতানৈক্য হ'ব পাৰে। গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। বৈবাহিক জীৱনত বাৰে বাৰে আপোনালোকে কোনো কথা বতৰা নোহোৱাকৈ পুৰণি কথা বতৰাক লৈ আপোনালোকৰ মতানৈক্য হৈ যায়। মিনিংনেছ কথাবোৰত আপোনালোকে বিশেষকৈ বেছি গুৰুত্ব দিয়া দেখা পোৱা যায়। পুৰণি কথাবোৰত যিখিনি আপোনালোকে বৰ্তমান গুৰুত্ব দিব লাগে পুৰণি কথা বতৰাত লাগি আপোনালোকৰ মতানৈক্য বা ভুল বুজাবুজি হ'ব পাৰে। গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব। আজি দিনটো ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা যায়। প্ৰব্লেম আদি যদি হৈছিল প্ৰব্লেমবোৰ ছলভ হ'ব নিজকে উপলব্ধি বুজি পাব কনফিডেন্স থাকিব নিজৰ ওপৰত।
আজিৰ দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ ৰোগে আপোনালোকে বিশেষকৈ দিগদাৰ কৰিব পাৰে। গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব। বিশেষকৈ ৰাতিৰ সময়খিনি আপোনালোকৰ চৰ্দি কাহৰ দৰে এটা সমস্যা আপোনালোকক দেখা দিব পাৰে। গতিকে নিজৰ হেলথৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব। বিষ ৰাখি যাত যাত্ৰীসকল আজিৰ দিনটো সুন্দৰভাৱে পাৰ হোৱা কোনো গুৰুত্বপূৰ্ণ কাম আপোনালোকৰ আজিৰ দিনটো বিশেষকৈ হ'ব পাৰে। বনৌনীসকল আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব ন। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। এবাৰ আছোঁ বনৌনীসকল ৰাশিফল শীতানৰ তৃতীয়টো ৰাখিলৈ মিথুন ৰাখি। মিথুন ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যে বনৌনীসকল এটাই কথা ক'ম, আপোনালোকে কামবোৰ কৰাৰ ক্ষেত্ৰত একেলগে বহুতো কাম আপোনালোকে কৰিব গ'লে ভুল কুটিবোৰ হ'ব পাৰে। গতিকে কামবোৰ কৰোঁতে বিশেষকৈ ডিচিপ্লিনভাৱে আপোনালোকে এটা এটাকৈ কামবোৰ সমাধান কৰিব চাব। সমস্যাবোৰ যদি হৈছে সমস্যাবোৰ এটা এটাকৈ আপোনালোকে ছল্ভ কৰিব চাব। গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব। গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব। আপোনালোকে যদি জোখতকৈ যদি বেছি অভাৰ যদি কাম কৰিব যায় তেনেহ'লে প্ৰব্লেম হ'ব পাৰে। গতিকে কামবোৰ কৰাৰ ক্ষেত্ৰত বা প্ৰব্লেমবোৰ ছল্ভ কৰাৰ ক্ষেত্ৰতে হওক আগবাঢ়ি যোৱাৰ ক্ষেত্ৰতে হওক এটা পিছত এটা আপোনালোকে পৰ্যায়ক্ৰমে কৰিবলৈ চাব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ভাগ্য আপোনালোকক লগ দিব। আধৰুৱা কামবোৰ আপোনালোকৰ কিছু সমাধান হ'ব। আপোনালোকে গুৰুত্ব দিব লাগিব, ধৈৰ্য ধৰিব লাগিব। গুৰুত্বপূৰ্ণ কাম আপোনালোকৰ আজিৰ দিনটোত হৈ থকা দেখা পোৱা যায়। ধৈৰ্যৰ যথেষ্ট প্ৰয়োজন। আপোনালোকে নিজকে কণ্ট্ৰল কৰিব লাগিব, সময় দিব লাগিব। অৰ্থাৎ আপোনালোকে সময় দিব যিসকলে আপোনালোকৰ প্ৰয়োজনত লগ দিয়ে। বিশেষকৈ আপোনাৰ বিপদত যিসকল ব্যক্তি আপোনালোকৰ এভেইলেবল হৈ থাকে, আপোনালোকৰ বিপদত যথেষ্ট সহায় কৰে সেইসকল ব্যক্তিক বিশেষকৈ আপোনালোকে সময় দিব। তেওঁলোকক যদি সহায় বা হেল্পৰ প্ৰয়োজন হয় গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। বনৌনীসকল সকলো ব্যক্তি আপোনালোকৰ বেয়া সময়ত বা আপোনালোকৰ বেয়া ছিটুৱেশ্যনত কিছুমান প্ৰব্লেম যদি হৈ থাকে, সমস্যা যদি হৈ থাকে, সেই সময়ত আপোনালোকৰ সহায় কৰা বা হেল্প কৰা ব্যক্তিসকলক কেতিয়াও পাহৰিব নালাগে। গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে যদি তেনেকুৱা যদি আপোনালোকৰ ছিটুৱেশ্যন আহে তেনেহ'লে হেল্প কৰিব চাব, সহায় কৰিব চাব। বন্ধুবান্ধীসকল আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব, ধৈৰ্য ধৰিব লাগিব। কিছু অকলশৰীয়া অনুভৱ আজিৰ দিনটো আপোনালোকৰ কৰিব। বিশেষকৈ মৰ্ণিং টাইমত আপোনালোকৰ বিশেষকৈ ভক্তিভাৱ আপোনালোকৰ যথেষ্ট আহিব বা আনিব লাগিব। ভক্তিভাৱেৰে আপোনালোকে দিনটো পাৰ কৰিব চাব লাগিব। আধ্যাত্মিকভাৱে কিছু আপোনালোকে যাব পাৰে। কৰ্মৰ ক্ষেত্ৰত ৰৈ থকা কামবোৰ আপোনালোকৰ পূৰণ হ'ব। আপোনালোকৰ বিশেষকৈ মতানৈক্য যদি হৈছিল আপোনালোকৰ মতানৈক্যবোৰ আপোনালোকৰ কৰ্মস্থলী বিশেষকৈ দূৰ হ'ব, সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত মিথুন ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰত প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো বিশেষকৈ ভুল বুজাবুজি আপোনালোকৰ দূৰ হ'ব, কিছু অকলশৰীয়া অনুভৱ কৰিব পাৰে। গতিকে কোনো চিন্তাৰ কাৰণ নাই, গতিকে সেইখিনি আপোনালোকৰ লাহে লাহে ঠিক হ'ব। গতিকে আপোনালোকৰ যিখিনি বুজাবুজিৰ আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ আছে সেইখিনি আপোনালোকে বঢ়াব চাব যিমান পাৰে। বৈবাহিক জীৱনত মনত বিভিন্ন কথা বতৰা চলি আছে কিন্তু সাহস গোটাব পৰা নাই বা ক'ব পৰা নাই। গতিকে তেনেকুৱা ধৰণৰ যদি কথা বতৰা আপোনালোকৰ থাকে তেনেহ'লে ক'বলৈ চেষ্টা কৰিব, ভাল হওক বা বেয়া হওক জীৱনসংগীৰ সৈতে আপোনালোকে ডিছকাছ কৰিব, আলোচনা কৰিব বা কথাবোৰ ক'বলৈ বা শ্বেয়াৰ কৰিব চাব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যে অধ্যয়নত মনোযোগ বৃদ্ধি পাব, সুন্দৰভাৱে পাৰ হ'ব, কনফিডেন্স বাঢ়িব। স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটো বিশেষকৈ মূৰৰ বিশেষ আপোনালোকৰ কিছু প্ৰব্লেম কৰিব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। আজিৰ দিনটো ভাগ্য আপোনালোকক লগ দিব। আধৰুৱা কামবোৰ আপোনালোকক পূৰণ কৰাৰ বাবে আপোনালোকৰ আজিৰ দিনটো শুভ দিন। গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দিছিলোঁ। আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া আৰু শুভ সংখ্যা হ'ব এক। বন্ধুবান্ধীসকল প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। কৰ্কট ৰাশিৰ জাত জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। ৰৈ থকা কামবোৰ বিশেষকৈ কালি কৰিম পৰহি কৰিম এনেকৈ যদি আপোনালোকে পেলাই থৈ দিয়ে তেনেহ'লে প্ৰব্লেম হ'ব পাৰে। গতিকে আপোনালোকে যিমান পাৰে লিষ্ট এখন বনাই হ'লেও আপোনালোকে কেনেকৈ কামবোৰ কেনেকৈ সমাধান কৰিব, কেনেকৈ পৰ্যায়ক্ৰমে আপোনালোকে কামবোৰ আগুৱাই নিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। ধন লাভ হ'ব আপোনালোকৰ আজিৰ দিনটোত। আগবাঢ়ি যোৱাৰ বাবে আপোনালোকৰ আজিৰ দিনটোত গুৰুত্বপূৰ্ণ সময় বা গুৰুত্বপূৰ্ণ দিন, গতিকে সেইখিনি ক্ষেত্ৰত দিনটো আপোনালোকে লাভ উঠাবলৈ চেষ্টা কৰিব। আজিকালি বিশেষকৈ গুৰুত্বপূৰ্ণ যিখিনি কাম আছে সেইখিনি গুৰুত্বপূৰ্ণ কামবোৰ আপোনালোকে এৰাই চলা দেখা পাইছে, গতিকে গুৰুত্বপূৰ্ণ কামখিনি আপোনালোকে সমাধান কৰিব লাগিব। গতিকে আপুনি নিজৰ কামবোৰ আপুনি নিজে কৰিব লাগিব, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। বেলেগৰ ওপৰত নিৰ্ভৰ কৰিলে আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে, গতিকে গুৰুত্ব প্ৰদান কৰিব। নিজৰ যিখিনি কাম আছে নিজে সমাধান কৰিব চাব। ইনভেষ্টমেণ্ট যদি কৰিব বিচাৰে শুভ দেখা পাইছে। কৰ্মৰ ক্ষেত্ৰত কিছু আপোনালোকৰ চিন্তা থাকিব যদিও সেয়া সামান্য পৰিমাণে ছাপোৰ্ট বিচাৰিব। কিছু কাম কিছুমান কাম যদি আপোনালোকে পৰা নাই বা সেইখিনি আপোনালোকে ছল্ভ কৰিব পৰা নাই কৰ্মস্থলী বিশেষকৈ বিশেষকৈ ছাপোৰ্ট বিচাৰিব। আজিৰ দিনটোত প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ দুইফালৰ পৰা আপোনালোকৰ
আন্ডারস্ট্যান্ডিং খুবই প্রয়োজন, বুঝাবুঝি দুইজনের আপনার যথেষ্ট প্রয়োজন, গতি সেইখানি ক্ষেত্রে ধ্যান দিয়ে চলব। ব্যবসায় বাণিজ্যের ক্ষেত্রে খুব দেখা পড়ে যে আজির দিন সাপোর্ট বিচার আর গাইডেন্সর আপনার যথেষ্ট দরকার আছে। বৈবাহিক জীবনে খুব দেখা পড়ে যে রোমান্টিক একটা দিন আপনার সুন্দরভাবে পার হব। ছাত্র ছাত্রী সকলে আজির দিন বিশেষ সকলো করব বিচারে আপনার প্রবলেম হব পারে, যদি গতি আপনার আগবহার ক্ষেত্রে এটা আটাইক কাম আপনার সমাধান করব চাব। স্বাস্থ্যের ক্ষেত্রে আপনার বিশেষ কর্কট রাশি যাত্র যাত্রিকা সকলের বিষয়ে পেটের রোগে আপনার কিছু দেখা দিব পারে, গতি খাদ্য গ্রহণের সময়সূচী হোক বা আপনার মশলা যদি খাদ্যের কিছু ত্যাগ করব সেই ধরনের খাদ্য নহলে প্রবলেম হব পারে, গতি সেইখানি ক্ষেত্রে ধ্যান দিয়ে চলব। আজির দিন কিছু ব্যর্থতা আপনার চিন্তা থাকবে, ওভার থিঙ্কিং আপনার থাকবে, গতি ধৈর্য ধরব লাগবে দিনটোত। আপনার আজির দিন শুভ রং হব কমলা রং আর শুভ সংখ্যা হব ন। বনৌনী সকল, এবার আছো রাশিফল শিতানের অন্যতম রাশি লো সিংহ রাশি। সিংহ রাশি, সিংহ রাশির জাত জাতিকা সকলের আজির দিন শুভ দেখা পাব যে ব্যালেন্স থাকবে, ধৈর্য থাকবে, নিজের উপর কন্ট্রোল করব লাগিব। আপনার বিশেষ সুখী হয়ে থাকবলে চেষ্টা করব, কেন আপনার দিন সুন্দরভাবে পালন করব, কেন আপনার মনটো কেন ফুর্তি করে রাখব পারি, কেন হ্যাপি করে রাখব পারি সেইখানি ক্ষেত্রে গুরুত্ব প্রদান করব। বেলেগের উপর বিশেষ আজির দিন নির্ভর বেশিক নকরব, গতি সেইখানি ক্ষেত্রে কিছু ধ্যান দিয়ে চলব। বন্ধুবন্ধী সকল, মানুষে কিছু আপনার বিশেষ আপনার উন্নতিত বেয়া দৃষ্টিতে আপনার চাব পারে, গতি সেইখানি ক্ষেত্রে আপনার নিজের যেখানি কাম আছে, নিজের যেখানি দায়িত্ব আছে সেইখানি ক্ষেত্রে আপনার বিশেষ ধ্যান দিয়ে চলব। নিজের নেচারটো অর্থাৎ নিজের কিছু পরিবর্তন আনব লাগবে, গতি সেইখানি ক্ষেত্রে আপনার কিছু ধ্যান দিয়ে চলব। কোনখিনি ক্ষেত্রে আপনার নিজকে পরিবর্তন করব লাগবে, কোনখিনি চেঞ্জেস আনব লাগবে সেইখানি ক্ষেত্রে গুরুত্ব প্রদান করব, কেন আগবাড়ি যাব, কেন সলভ করব প্রবলেমবর, কেন আপনার আগবাড়ি যাওয়ার নতুন নতুন পথব আপনার কেন আপনার ইউজ করব, কেন আপনার চিন্তা চর্চাব সৎকাম ব্যবহার করব সেইখানি ক্ষেত্রে গুরুত্ব প্রদান করব। অন্যান্য কামত যদি আপনার যদি অযথা টাইম বেস্ট করে তেনহলে প্রবলেম হব পারে, নিজরে প্রবলেম হব, গতি সেইখানি ক্ষেত্রে গুরুত্ব প্রদান করব। কর্মর ক্ষেত্রে শুভ দেখা পড়ে যে ফাইন্যান্সিয়াল যদি আদির ক্ষেত্রে জড়িত ব্যক্তি সকল আজি শুভ দেখা পড়ে যে ব্যবসায় বাণিজ্যের ক্ষেত্রে সুন্দরভাবে আপনার দিন পার হব, লাভ হব, ভুল যদি হয়েছিল ভুল কুটিবর আপনার দূর হব। প্রেমিক প্রেমিকা সকল আজির দিন বুঝি কমক পাব, ইজনে সিজনের কথাব বুঝি কমক পাব, ইজনে কোয়া কথাব আনজনে তৎক্ষণাৎ বুঝি নাপাব পারে, তৎক্ষণাৎ রিয়েক্ট করার ফলত আপনার মতানৈক্য বা ভুল বুঝাবুঝি হব পারে, গতি বুঝবলে চেষ্টা করব। আন্ডারস্ট্যান্ডিং খুবই প্রয়োজন আপনার দুইজনের মাজত। বৈবাহিক জীবনে শুভ দেখা পড়ে যে আগবাড়ি যাওয়ার আপনার আজির দিন শুভ দিন। ছাত্র ছাত্রী সকলে আজির দিন বিশেষ অধ্যয়নত গুরুত্ব প্রদান করব, বিশেষ স্টাডিত গুরুত্ব প্রদান করব। স্বাস্থ্যের ক্ষেত্রে শুভ দেখা পড়ে যে যখন লিভারের কিছু প্রবলেম আছে সেই সকল ব্যক্তি বিশেষ নিজের স্বাস্থ্যের প্রতি কিছু ধ্যান দিয়ে চলব, প্রবলেম হব পারে, গতি আজির দিন নিজের যেখানি সমস্যা আছে, নিজের যেখানি প্রবলেম আছে সেইখানি আপনার সলভ করব চাব, ব্যালেন্স থাকবে যদিও, গতি ভালকো আপনার নিজে কেন সমাধান করব, কেন কর্মর ক্ষেত্রে একটিভ হয়ে থাকবে সেইখানি ক্ষেত্রে গুরুত্ব প্রদান করব। শুভ রং হব আপনার আজির দিন রঙা রং আর শুভ সংখ্যা হব এক। প্রতিদিনে রাশিফলের ভিডিও সময় লাভ করে থাকার চ্যানেলটি সাবস্ক্রাইব করে দিব। কন্যা রাশি জাত জাতিকা সকলের আজির দিন শান্তিরে আপনাদের পার করব লাগিব, কিছু যদি কামত আপনাদের তৎক্ষণাৎ যদি কামব করে, তৎক্ষণাৎ যদি সিদ্ধান্তব তেনহলে প্রবলেম হব পারে, দিনটি নর্মেলি আপনাদের ধীরে ধীরে আপনাদের পার করব লাগিব, মনটো কিছু শান্তিরে আপনাদের আগবাব লাগবে, নিজের যেখানি কর্ম আছে সেইখানে আপনার সুন্দরভাবে পালন করব লাগবে, নিজকে উপলব্ধি করব লাগবে আপনাদের কেন আগবাড়ি যাব, দিনটি কেন ভাল করব, কেন আহি থাকা দিনবর আপনাদের প্রবলেমব সলভ করব, কেন আগুয়া যাব, কোনখিনি ক্ষেত্রে আপনাদের প্রবলেম আছে সেইখানি ক্ষেত্রে আপনাদের নিজে উপলব্ধি করে, নিজকে আপনাদের প্রশ্ন করে কেন আপনাদের আগবাই দিব সেইখানি ক্ষেত্রে গুরুত্ব প্রদান করব, প্রবলেমব যদি হয়েছে প্রবলেমব কেন সলভ করব সেইখানি ক্ষেত্রে গুরুত্ব প্রদান করব। আজির দিন ঠিকই দেখা পড়ছে, গতি নিজের উপর আপনাদের সেলফ কনফিডেন্স আপনার লাগবে, নিজের আত্মবিশ্বাস লাগবে, নিজকে সময় দিব, নিজকে সময় দিব আর নিজে ভাবি চাব কেন আপনাদের আগবাড়ি যাব, বহুত করব পারে কিন্তু সেই ধরনের আপনাদের যে ধরনের একটিভ মনটো লাগে বা আপনার যে ধরনের পজিটিভ মন বা আপনার যে ধরনের চিন্তা, যে ধরনের আপনার কনফিডেন্স একাগ্রতা সেইখানি কিছু কম দেখা পাচ্ছে, গতি মনোযোগ আর একাগ্রতা আপনার যথেষ্ট লাগবে, নিজের উপর বিশ্বাস লাগবে, নিজের উপর আত্মবিশ্বাস যথেষ্ট প্রয়োজন আপনার, কিছু ক্ষেত্রে করে আছে কিন্তু রিজাল্ট আপনাদের ভালদরে পোৱা নাই, তার আপনার নেগেটিভ কিছু কাম করেছে, তার আপনার ফলাফল তার ফলাফলের রয়েছিল কিন্তু রিজাল্ট আপনার অহা নাই বা তার ফলাফল আপনার ভাল একটা লাভ হওয়া নাই বা ফলাফলের রয়েছিল ওয়েট করেছিল, কিন্তু আপনার যদি তার তৎক্ষণাৎ যদি কিছু কাম করবো যায় তাহলে প্রবলেম হব পারে, নেগেটিভ হব পারে, গতি ধৈর্য ধরব কিছু কামর আপনার ওয়েট করবলগা হয়, গতি আপনাদের কিছু ওয়েট করবো। কর্মর ক্ষেত্রে খুব দেখা পাচ্ছে বৈবাহিক জীবনত
আপোনালোকৰ আদিনটো সুন্দৰভাৱে পাৰ হ'ব, ভুল বুজাবুজি আপোনালোকৰ দূৰ হ'ব, ইজনে সিজনৰ ইচ্ছাবোৰ বুজি পাবলৈ চেষ্টা কৰিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত কন্যা ৰাশি জাতক জাতিকাসকলৰ আদিনটো শুভ দেখাব যে যিসকল হেল্থ বা এনিমেল প্ৰডাক্টৰ লগত জড়িত ব্যৱসায় আছে তেনেহ'লে সেইসকল ব্যক্তিসকলৰ আদিনটো লাভ হ'ব, শুভ দেখা পাব। যে প্ৰেমৰ ক্ষেত্ৰত দুইজনৰ মাজত আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন, গতিকে বুজি পাব লাগিব ইজনে সিজনৰ কথাবোৰ, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব, পেটৰ ৰোগে আপোনালোকক বিশেষকৈ কিছু অশান্তি কৰিব পাৰে। আপোনালোকৰ আজিনটো বিশেষকৈ কনফিউজন কিছুমান ক্ষেত্ৰত থাকি যাব, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। আজিনটো আপোনালোকৰ শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 9। বন্ধুবান্ধীসকল, প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজিনটো শুভ দেখাব যে জীৱনলৈ অর্থাৎ জীবনটুক আপনাদের আগবাই নিয়ার বাবে আপনার আজ শুভ দিন, গতি কেনকো আগবাই যাব, কেনকো প্রবলেমব সলভ করব, কেনকো নতুনত্ব আনব জীবনত, গতি সেইখানে ক্ষেত্রে গুরুত্ব প্রদান করব। কনফিডেন্স আপনার যথেষ্ট থাকবে বা কনফিডেন্স বহার বাবে আপনার উপযুক্ত সময়, উপযুক্ত দিন, ভাল দিন, এটা সুন্দরভাবে পার হব। সুবিধাবর আপনার আছে, সুবিধাবর আপনার লোলে চেষ্টা করবো, লাভ উঠাব, দিনট সুন্দরভাবে পার হব। কিছু আপনার ফূর্তি ভাব আপনার লাগবে, মনটুক আপনার ফরকাল করে রাখব, লাগবে কনফিডেন্স, লাগবে নিজের উপর ধৈর্য কন্ট্রোল আপনার দরকার। কর্মর ক্ষেত্রে প্রবলেমব যদি হয়ে আছে প্রবলেমব আপনার সলভ করবো চাব। বনবন্ধুসকল, আশে পাশে যদি কিছু প্রবলেম যদি হয়ে আছে বা ফেস করেছে সেইখানে আপনাদের নিজে সলভ করবো চাব। বিশ্বাস সকলকে আপনাদের বিশেষ বিশ্বাস নলব, প্রবলেম হব পড়ে। ব্যবসায় বাণিজ্যর ক্ষেত্রে জড়িত তুলা রাশি জাতক জাতিকাসকলের আজি দিনটা বিশেষ কনফিউজন থাকবে পড়ে, গতি ব্যবসায় বাণিজ্যর ক্ষেত্রে কিছু সিদ্ধান্ত লোতে হোক, প্রবলেমব সলভ করার ক্ষেত্রতে হোক, আগবহার ক্ষেত্রতে হোক, নির্ণয়ব লওয়ার ক্ষেত্রতে হোক, কিছু ধ্যান দিয়ে চলিব। কনফিউজন আপনার যথেষ্ট থাকবে, কনফিউজনের কোনো ধরনের কাম নকৰিব, জানি বুঝিহে আপনাদের কিছু সিদ্ধান্ত লব। প্রেমর ক্ষেত্রে আপনাদের ইজনে সিজনক মনের কথাবর বুঝবলে চেষ্টা করব, নহলে প্রবলেম হব পড়ে, আন্ডারস্ট্যান্ডিং খুবই প্রয়োজন। বৈবাহিক জীবন শুভ দেখাব যে রোমান্টিক একটা দিন সুন্দরভাবে পার হব। ছাত্র ছাত্রী সকলে বহুত করব পারে, কিন্তু সকলে ক্ষেত্রতে যদি আপনাদের আগবাড়ি যাব বিচার তেনহলে প্রবলেম হব পড়ে, গতি প্রবলেমব সলভ করার ক্ষেত্রে হোক, আগবাড়ি যাওয়ার ক্ষেত্রতে হোক, কিছু ধৈর্য আপনার লাগবে, কনফিডেন্স থাকবে, কিন্তু কনফিডেন্স ওভার কনফিডেন্স হলে আপনার প্রবলেম হোক। স্বাস্থ্যর ক্ষেত্রে তুলা রাশি জাতক জাতিকাসকলের আজি দিনটি শুভ দেখাব যে আজি দিনটি আপনার সুন্দরভাবে পার হব, ধন লাভ হব, তৎক্ষণাৎ আপনার আজি দিনটি ভাল খবর আপনার আহিব পারে। আজি দিনটি তুলা রাশি জাতক জাতিকাসকলের শুভ রং হব মুগা আর শুভ সংখ্যা হব 9। বন্ধুবান্ধীসকল, প্রতিদিনে রাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব। এবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো বিশেষকৈ নিজৰ আবেগক কণ্ট্ৰল কৰিব লাগিব। এতিয়া এটা ভাবিছে, আকৌ অলপ পাছতে আপোনালোকে এটা বেলেগ ভাবিছে, গতিকে ভাবা আৰু কৰা আপোনালোকৰ বেলেগ বেলেগ হোৱা দেখা যায়। যিদৰে ভাবে সেইদৰে আপোনালোকে কৰ্মবোৰ কৰি নুঠে, গতিকে সেইখিনি ক্ষেত্ৰত নিজৰ আবেগক কিছু কণ্ট্ৰল কৰিব লাগিব। যেনেদৰে আপোনালোকৰ আইডিয়াবোৰ আহিছে, আইডিয়াবোৰ আপোনালোকে ইউজ কৰিব, গতিকে ইউজ যদি নকরে তৎক্ষণাৎ যদি আপনার মাইন্ডটা চেঞ্জ করে দিয়ে তেনহলে প্রবলেম হব পড়ে, গতি আইডিয়াব আছে, আইডিয়াব আপনাদের কেন ইউজ করব, গতি সেইখানে ক্ষেত্রে ধ্যান দিয়ে চলবে, নহলে ব্যর্থতা হওয়া দেখা পাওয়া যায়। নিজের কথা বতরাব কিছু ভাবিব, কেনে আগবাড়ি, কেন আপনাদের প্রবলেমব সলভ করব, কেন জীবনত সফলতা অর্জন করব, কেন আপনার প্রবলেমব সলভ করব, ঘর হোক বা পারিবারিক ক্ষেত্রতে হোক, গতি সেইখানে ক্ষেত্রে গুরুত্ব প্রদান করব। কর্মর ক্ষেত্রে শুভ দেখা পাওয়া যায় আজি দিনটোত। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজি দিনটো লাভ হ'ব, শুভ দেখা পোৱা যায়। বিশেষকৈ সংৰাগবোৰ বিশেষকৈ ত্যাগ কৰিব লাগিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত বৃশ্চিক ৰাশি জাতক জাতিকাসকলে। মতানৈক্য বা ভুল বুজাবুজি হ'ব পাৰে, গতিকে সংৰাগবোৰ কিছু ত্যাগ কৰি চলিব। প্ৰেমৰ ক্ষেত্ৰত প্ৰেমিক প্ৰেমিকাসকলৰ আজি দিনটো বিশেষকৈ শুভ দেখা পোৱা যায়, বুজি পাব ইজনে সিজনৰ কথাবোৰ, বুজি পাব, আণ্ডাৰষ্টেণ্ডিং খুবেই আপোনালোকৰ বাঢ়িব। বৈবাহিক জীৱনত ছাপোৰ্ট বিচাৰিব, এজনে যদি কিবা এটা কৰিব বিচাৰিছে আনজনে ছাপোৰ্ট দিব, কেনেকৈ কৰিব বা উৎসাহটো আপোনালোকৰ যথেষ্ট দৰকাৰ বৈবাহিক জীৱনত। বিশেষকৈ জীৱনসংগীৰ কিছুমান কামৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰতে হওক, উৎসাহ উদ্দীপনাৰ যথেষ্ট প্ৰয়োজন বৈবাহিক জীৱনত। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো শুভ দেখাব যে ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো বিশেষকৈ অভাৰ কনফিডেন্সে আপোনালোকৰ প্ৰব্লেম কৰিব পাৰে বা অভাৰ থিংকিং আপোনালোকৰ কিছু প্ৰব্লেম, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব। বন্ধুবান্ধীসকল, আজি দিনটো আপোনালোকৰ নিজৰ আবেগক কণ্ট্ৰল কৰিব লাগিব, কি কৰিব, কেনেকৈ কৰিব, কেনেকৈ আগবাঢ়িব সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব, মনটোক কিছুমান ক্ষেত্ৰত কণ্ট্ৰল কৰিব লাগিব। আজি দিনটো আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া আৰু শুভ সংখ্যা হ'ব 2। বন্ধুবান্ধীসকল, প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব।
धनुराशि जात जातिकासकलৰ आज दिन तो शुभ देखा पा जाए आगबाढ़ि जोवार बाबे आपोनालोकर आज दिन तो शुभ दिन तत्क्षणात कोनो धरणर काम नकरिब तत्क्षणात कोनो धरणर सिद्धांत नलब गतिके सिद्धांतबूर लोवार क्षेत्र किछु भाबि चिन्तिये आपोनालोके आज दिन तो लब आज दिन तो सुंदरभावे पार हब आपोनार द्वारा विशेषको भूल कुटिबोर हर सम्भावना देखा पा जाए बा लस्ट हम पे किसान क्षेत्र तत्क्षणात यातायातर जुग आपोनालोकर हब पे गतिके यातायात करोटे विशेष किस सवधानता अवलम्बन कर नतुन नतुन आइडिया चिंता धारणाबूर आपनलोकर आज दिन कर्म क्षेत्र शुभ देखा पा जाए लाभ हम कर्मस्थल विशेषको प्रशंसा आपनलोके लाभ प्रशंसा बुटलिबले सक्षम हम व्यवसाय वाणिज्य क्षेत्र शुभ देखा पा जाए नतुन नतुन चिंता धारणाबूर आपनलोको आहिबो सेखिनि यूज करिबो केनेको आगबहाबो केनेको नतुन नतुन आनिबो केनेको मार्केटिंग ऊपर गुरुत्व प्रदान करिबो सेखिनि क्षेत्र आज दिन विशेषको गुरुत्व प्रदान करिबो सुंदरभावे पार हब लाभ हब प्रेमिक प्रेमिका सकलৰ आज दिन तो विशेषको शुभ देखा पा जाए जदि आपनलोकर प्रेम दीघलिया होइसे तेनहले आपनलोके विवाहर बाबे आपनलोके आगबाहि जोवार बा कथा बतरा आलाप आलोचना आपनलोके आज दिन तो करिब परे बा आगबाहि जोवार बाबे आपनलोके आज दिन तो शुभ दिन बैवाहिक जीवनर प्रब्लेमबुर आपनलोकर निजे सल्भ करिब लागিব रिसेंटलि जदि आपनलोकर कोनो धरणर प्रब्लेम आदिबुर बा समस्या आदिबुर आपनलोकर होइसे तेनहले आपनलोके निजे किसुमान क्षेत्र खरु होले कम्प्रोमाइज करि होले आपनलोके प्रब्लेमबुर सल्व करिब सब छात्र छात्रि सकल आज दिन तो शुभ देखा पा जाए पजिटिव पॉइंटत गुरुत्व प्रदान करिब आज दिन तो स्वास्थ्यर क्षेत्र धनुराशि जात जातिका सकलৰ शुभ देखा पा जाए जिसकर हार्डर किसु प्रब्लेम आছে সেই সকল ব্যক্তিয়ে বিশেষকৈ নিজৰ হেলথৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব আজ দিন তো আপোনালোকৰ শুভ ৰং হ'ব গোলাপী আৰু শুভ সংখ্যা হ'ব 4 বনবনীসকল এবাৰ ইছো মকৰ ৰাখি মকৰ ৰাখি জাত জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় কথা বতৰাত কওঁতে বিশেষকৈ ধ্যান দি চলিব কথা বতৰাত মধুৰতা আনিব চাব বেলেগৰ ভাল কৰিবলৈ গৈ আপোনালোকৰ বা বেলেগক উপকাৰ কৰিবলৈ গৈ বেলেগক আপোনালোকৰ ভাল এটা চিন্তা কৰি যদি কিছুমান কামত আগবাঢ়ি কৰিবলৈ যায় তেনেহলে প্ৰবলেম হ'ব পাৰে গতিকে বনবনীসকল সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব আজি দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'বৰ ভাগ্য আপোনালোকৰ লগ দিব আধৰুৱা কামবোৰ আপোনালোকৰ পূৰণ হ'ব ৰৈ থকা কামবোৰ বিশেষকৈ আপোনালোকৰ আজি দিনটোত পূৰণ কৰাৰ বাবে উপযুক্ত সময় গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব আধৰুৱা কামবোৰ আপোনালোকে বিশেষকৈ পূৰণ কৰিব চাব কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো শুভ দেখা পোৱা যায় মাৰ্কেটিং আদিৰ লগত জড়িত ব্যক্তিসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় ভুলবোৰ আপোনালোকৰ শুধৰণি কৰাৰ বাবে আপোনালোকৰ আজি দিনটো শুভ দিন গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব আজি দিনটো ভুল সিদ্ধান্ত ল'ব পাৰে গতিকে কিছু সতৰ্কতা অৱলম্বন কৰিব বৈবাহিক জীৱনত আপোনালোকৰ আজি দিনটো শুভ দেখা পোৱা যায় আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব বিশেষকৈ মিছ আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ যদি হৈছিল মিছ আণ্ডাৰষ্টেণ্ডিংবোৰ আপোনালোকৰ দূৰ হ'ব বা প্ৰব্লেমবোৰ ক'ত হৈছে সেইখিনি আপোনালোকে বিশেষকৈ সঠিকভাৱে আপোনালোকে জানিবলৈ পাৰিব বা বুজি পোৱাৰ বাবে আপোনালোকৰ আজি দিনটো শুভ দিন প্ৰেমিক প্ৰেমিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা যায় আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব ৰোমান্টিক এটা দিন ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো বিশেষকৈ অধ্যয়নৰ গুৰুত্ব প্ৰদান কৰিব আৰু নিজৰ যিখিনি প্ৰয়োজন আছে সেইখিনি আপোনালোকে পূৰণ কৰিব চাব স্বাস্থ্যৰ ক্ষেত্ৰত আজি দিনটো মকৰ ৰাশি জাত জাতিকাসকলৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব শুভ দেখা পোৱা যায় যিসকলৰ ৰোগীয়াল আছিল সেইসকল ৰোগীয়ালসকলে বিশেষকৈ কিছু সকাহ পাব কিছু গুড ফিল কৰিব আজি দিনটোৰ আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া আৰু শুভ সংখ্যা হ'ব 9 বৰ্ণবাণীসকল এইবাৰ আছোঁ ৰাশিফল খিতানৰ অন্য এটা ৰাশিলৈ কুম্ভ ৰাশি কুম্ভ ৰাশি জাত জাতিকাসকলৰ আজি দিনটো শুভ দেখা পাব যে আপোনালোকৰ ভাগ্যৰ লগ দিব ৰৈ থকা কামবোৰ আপোনালোকৰ পূৰণ হ'ব ভুলবোৰ আপোনালোকৰ উপলব্ধি কৰিবলৈ সক্ষম হ'ব যিখিনি আপোনালোকৰ ভুল কুটিবোৰ হৈছিল ৰিচেণ্টলি সেইখিনি আপোনালোকে শুধৰাই কেনেকৈ আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব বা উপলব্ধি কৰাৰ বাবে আপোনালোকৰ আজি দিনটো শুভ দিন ৰৈ থকা কামবোৰ আপোনালোকে পূৰণ কৰিব চাব বৰ্ণবাণীসকল দিনটো সুন্দৰভাৱে পাৰ হ'ব কিছু প্ৰব্লেমবোৰ আপোনালোকে ফেচ কৰিলেও সেই প্ৰব্লেমবোৰ আপোনালোকে নিজেই সমাধান কৰিবলৈ সক্ষম হ'ব নিজে ছল্ভ কৰিব পাৰিব কৰ্মৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজি দিনটো শুভ দেখা পাব যে আজি দিন বিশেষকৈ কথা বতৰা কওঁতে কিছু মধুৰতা আনিব লাগিব ধৈৰ্য ধৰিব য'তে ত'তে যি টি কথা আপোনালোকে কৈ নিদিব প্ৰব্লেম হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দি চলিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ বিশেষকৈ কুম্ভ ৰাশিৰ জাত জাতিকাসকলৰ শুভ দেখা পাব যে লাভ হ'ব মাৰ্কেটিং বজাৰ বা মাৰ্কেটিঙৰ ওপৰত কিছু গুৰুত্ব প্ৰদান কৰিব আজি দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব নতুন প্ৰেম বিশেষকৈ যিসকল ছিংগল সেইসকলৰ বিশেষকৈ নতুন প্ৰেমৰ কিছু দেখা পোৱা যায় নতুন প্ৰেম হোৱা বৈবাহিক জীৱনৰ মতানৈক্য হ'ব পাৰে গতিকে বুজাবুজি আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো ক্ৰিয়েটিভ হৈ থাকিব বৰ্ণবাণীসকল স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ চকুৰ ৰোগ আৰু দাঁতৰ ৰোগে আপোনালোকক কিছু
প্ৰবলেম কৰিব পাৰে গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব কুম্ভ ৰাশিৰ জাতকজাতিকাসকলৰ শুভ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব ন এবাৰ ইছো ৰাশিফল খিতানৰ অন্য এটা ৰাখিলোঁ অৰ্থাৎ ৰাশিফল খিতানৰ একেবাৰে শেষৰটো ৰাখি মীন ৰাখিলোঁ মীন ৰাশিৰ জাতকজাতিকাসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব আধৰুৱা কামবোৰ আপোনালোকে পূৰণ কৰিবলৈ চাব যিমান পাৰে আজিৰ দিনটোত আপোনালোকৰ বিশেষকৈ মীন ৰাশিৰ জাতকজাতিকাসকলৰ দেখা পোৱা যায় যে এটা কামতে আপোনালোকে কৰিয়ে বয়িং হৈ যায় নতুনত্ব বা সদায় নতুন নতুন কামবোৰ বা নতুন নতুন কথাবোৰ আপোনালোকে শিকিবলৈ বিচাৰে বা নতুন নতুন কামবোৰ আপোনালোকে কৰিবলৈ চেষ্টা কৰে গতিকে আজিৰ দিনটো সেই ঠিক সেইদৰে আপোনালোকে নতুন এটা শিক্ষাৰ বাবে আপোনালোকৰ সুযোগ পাব বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ বাবে সুযোগ সুবিধাবোৰ আপোনালোকে লাভ কৰিব বা নিজৰ মনৰ ইচ্ছাৰে কিছুমান কাম আপোনালোকে কৰিবলৈ সক্ষম হ'ব দিনটো সুন্দৰভাৱে পাৰ হ'ব ৰৈ থকা কামবোৰ আপোনালোকে আজিৰ দিনটো পূৰণ হ'ব ৰিচেণ্টলি হৈ যোৱা কোনো ধৰণৰ ভুল ত্ৰুটিবোৰ আপোনালোকে শুধৰণি কৰি ল'বলৈ চেষ্টা কৰিব কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায় ফাইনেন্সিয়েল আদিৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পোৱা যায় নিজৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব যিখিনি গুৰুত্বপূৰ্ণ পইণ্ট আছে সেইখিনি গুৰুত্বপূৰ্ণ যিখিনি কাম আছে সেইখিনি আপোনালোকে কেনেকৈ সমাধান কৰিব গুৰুত্ব প্ৰদান কৰিব প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটোত মীন ৰাশি জাতকজাতিকাসকলৰ বিশেষকৈ প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পোৱা যায় ভুল বুজাবুজিবোৰ দূৰ হ'ব আণ্ডাৰষ্টেণ্ডিং আপোনালোকৰ মাজত দুগুণে বৃদ্ধি পাব বৈবাহিক জীৱনত আপোনালোকৰ শুভ দেখা পোৱা যায় ৰিচেণ্টলি যদি আপোনালোকৰ মাজত কোনো ধৰণৰ ভুল বুজাবুজি বা মতানৈক্য হৈছিল সেই ধৰণৰ ভুল বুজাবুজি বা মতানৈক্যবোৰ আপোনালোকৰ হ্ৰাস পাব বা কমিব গতিকে সেইখিনি ক্ষেত্ৰত আজিৰ দিনটো অৰ্থাৎ বৈবাহিক জীৱনত শুভ দেখা পোৱা যায় কেনেকৈ আপোনালোকে আগবাঢ়ি যাব কেনেকৈ বৰ্তমানটোক ঠিক কৰি আপোনালোকৰ ভৱিষ্যত কেনেকৈ আপোনালোকে ভাল কৰিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ কনফিউজন আপোনালোকৰ থাকিব গতিকে কনফিউজনবোৰ আপোনালোকৰ ডাউটবোৰ ক্লিয়াৰ কৰিবলৈ চাব স্বাস্থ্যৰ ক্ষেত্ৰত পেটৰ ৰোগী আপোনালোকে কিছু বা গেজনিত সমস্যা কিছু প্ৰব্লেম কৰিব পাৰে গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব আজিৰ দিনটো খৰচ পাতি কৰাৰ ক্ষেত্ৰত কিছু ধ্যান দিছিল অযথা খৰচ পাতি আপোনালোকৰ হ'ব পাৰে বা হোৱাৰ সম্ভাৱনা দেখা পোৱা যায় আজিৰ দিনটো গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান দি চলিব আজিৰ দিনটো মীন ৰাশিৰ জাতকজাতিকা শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটো নীলা ৰং আৰু শুভ সংখ্যা হ'ব 2 বন্ধুবান্ধীসকল চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব